প্ৰতিটো দিনাখনে ইতিহাসত এনেকুৱা কিছুমান ঘটনা ঘটি যায় যিবিলাক আমি জনাটো প্ৰয়োজনীয়। প্ৰত্যেকটো দিনাখনে এনেকুৱা বহুতো ঘটনা থাকে যিবিলাকে সেই দিনটো চিৰস্মৰণীয় কৰি ৰাখে। গতিকে জানো আহক আজিৰ দিনটো অৰ্থাৎ 31 আগষ্টতনো ইতিহাসত এনেকুৱা কি ঘটনা ঘটিছিল যাৰ বাবে আমাৰ বাবে এই দিনটো চিৰস্মৰণীয়। অসমৰ এগৰাকী সুগায়িকা সকলোৱে পৰিচিত বৰ্ণালী কলিতাৰ জন্ম হৈছিলে 1978 চনৰ আজিৰ দিনটোতে। 1912 চনৰ আজিৰ দিনটোতে হেৰাম্বকান্ত বৰপূজাৰী যি এগৰাকী ইতিহাসবিদ আছিলে তেখেতৰ জন্ম হৈছিলে। 1956 চনত ৰাষ্ট্ৰপতিয়ে ৰাজ্য গঠনৰ বাবে যিখন বিধেয়ক হয় সেইখনত অনুজ্ঞাপত্ৰ দিছিলে অৰ্থাৎ অনুমোদন কৰিছিলে। 1970 চনৰ আজিৰ দিনটোতে ইটালীৰ শিক্ষাবিদ মাৰিয়া মণ্টেছৰি জন্ম হৈছিলে। গতিকে এয়াই আছিল আজিৰ দিনটো অৰ্থাৎ 31 আগষ্টৰ বিশেষত্ব। আপোনালোকে এই তথ্যসমূহ যদি পঢ়িব বিচাৰে ইংৰাজী, হিন্দী বা অসমীয়াত তেতিয়াহ'লে তলৰ ডেছক্ৰিপশ্যন বক্সত দিয়া লিংকত গৈ এই সম্পৰ্কে বিতংভাৱে পঢ়িবলৈ পাব। লগতে এতিয়া আমাৰ ৰাইটিং ফিভাৰৰ এণ্ড্ৰইড এপ্লিকেশ্যন উপলব্ধ। ইয়াত আপোনালোকে এণ্ড্ৰইড এপ ষ্ট'ৰৰ পৰা অতি সহজে ইনষ্টল কৰি ল'ব পাৰিব। লগতে যদি আপোনালোকে কিবা লেখা মেলাৰ লগত জড়িত তথা যিকোনো ধৰণৰ লেখা মেলা কৰে তেতিয়া writingfever.com হৈছে এটা তাৰ বাবে উপযুক্ত মঞ্চ, য'ত আপোনালোকে এটা একাউণ্ট খোলাৰ পিছত ইয়াত আপোনালোকৰ লেখাসমূহ অতি সহজে ইয়াত আপলোড কৰিব পাৰিব আৰু ইয়াৰ লিংক বিভিন্ন লগত শ্বেয়াৰ কৰিব পাৰিব। ইয়াক আপুনি এটা কমিউনিটি বিল্ডাৰ, এটা ছ'চিয়েল মিডিয়া প্লেটফৰ্ম আৰু এটা ৰাইটিং কমিউনিটি হিচাপে অৰ্থাৎ ৰাইটাৰ কমিউনিটি হিচাপে ব্যৱহাৰ কৰিব পাৰে। ধন্যবাদ।